সেলস ইন্ডাস্ট্রিতে হোক বা নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্রিত আপুনি সাকসেস হ'ব বিচাৰিছে কিন্তু সাকসেস হ'বৰ কাৰণে যদি আপুনি ভাল ধৰণে ফলো আপ না জানে তেন্তে আপুনি হেবোৰ ইন্ডাস্ট্রিত কেতিয়াও সাকসেস হ'ব নোৱাৰিব আপুনি জিএ সেলস নকৰক যেতিয়ালৈকে আপুনি ফলো আপ কৰিব না জানিব তেতিয়ালৈকে আপুনি হে ইন্ডাস্ট্রিত সাকসেস হ'ব নোৱাৰিব মই ম্যাক্সিমাম মানুহে কিছুমান এনেকুৱা সৰু সৰু ভুল কৰি থাকে যিসমূহ ভুল যদি আপুনি বৰ্তমান সময়লৈকে কৰি আছে হেসমূহ কম যিসমূহ ভুল আজি বৰ্তমান যদি আপুনি নকৰে তেন্তে আপুনি হেবোৰ ইন্ডাস্ট্রি অতি সহজতে সাকসেস হ'ব পাৰিব কাৰণ চাওক সেলস ইন্ডাস্ট্রিত আপুনি সাকসেস হ'ব বিচাৰিছে বা নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্রিত সাকসেস হ'ব বিচাৰিছে আমি কি কৰো কোনোবা এজন ব্যক্তি যেতিয়া আমাৰ ওচৰলৈ আহে কোনোবা এটা প্ৰডাক্ট পাৰচেজ কৰিবলৈ ধৰিলো আপুনি গাড়ী এখন সেলস কৰিছে তেখেতক কি কৰো তেখেতৰ নাম্বাৰটো যেতিয়া লিখি থৈ যায় এটো নাম্বাৰ তেখেতৰ হয় কাস্টমাৰজনে চাই গল গাড়ীখন তাৰ পিছত আমি ফলো আপ কৰিব লাগি যাও ফলো আপ কৰাৰ পাছত কি হয় যেতিয়া তেখেতে গাড়ীখন লৈ পেলাই আমাৰ পৰা গুছি যাব তেখেতক আৰু মই দুনাই কল নকৰো সব আজি এনেকুৱা কিছুমান সৰু সৰু ভুল হৈ থাকে যি সমূহে আমাক নেটৱৰ্ক মাৰ্কেটিং ডাইৰেক্ট সেলিং ইন্ডাস্ট্রিত কেতিয়াও সাকসেস হ'ব পৰা বহুতখিনি বাধাৰ সৃষ্টি কৰি আছে যি সমূহ ভুল যদি আপুনি বৰ্তমান সময়ত নকৰে মই গ্যাৰান্টি সহকাৰে কৈছো অনাগত দিনত আপোনাৰ টিমটো এটা গ্ৰোথ বেলেগ ধৰণৰ হ'ব আৰু লগত যদি আপুনি সেলস ইন্ডাস্ট্ৰি লগত আছে আপোনাৰ সেলস 10x লৈকে সেলিং হ'ব কাৰণ আজি যিসমূহ আপোনাক টিপস দিম এবোৰ চাৰ্টৰ সহায়ত দিম হে চাৰ্টৰ সহায়ত যদি আপুনি ফলো কৰে তেন্তে আপোনাক চাব আপোনাৰ জীৱনত এটা বেলেগ ধৰণৰ টাৰ্নিং পইণ্ট আহিব কাৰণ বহুতে কৈ থাকে যে ফলো আপ কৰিব লাগে ইয়েস আমি ফলো আপ কেতিয়া কৰো আমি ফলো আপ তেতিয়ালৈকে কৰো যেতিয়ালৈকে কোনোবা এজন ব্যক্তি আমাৰ পৰা হে প্ৰডাক্টটো আমাৰ পৰা পাৰচেজ নকৰে আমি ধৰি ললো কোনোবা এটা সাৰ্ভিস তেখেতৰ লগত চেজ কৰিছো আমি ইন্স্যুৰেন্স ইন্ডাস্ট্ৰি লগত আছো আমি যিহতে নাথাকো যেতিয়ালৈকে আমাৰ হে প্ৰডাক্টটো পাৰচেজ নহয় তেতিয়ালৈকে আমি কি কৰি থাকো আমি ফলো আপ কৰিবলৈ যত্ন কৰা যেতিয়া আমাৰ পৰা হে প্ৰডাক্টটো পাৰচেজ কৰি ললে পাৰচেজ কৰাৰ লগে লগে তেখেতক হে প্ৰডাক্টটো আমি দিয়াৰ লগে লগে আমি তেখেতৰ লগত কন্টাক্ট কৰা বন্ধ কৰি দিও আজি চাৰ্টৰ সহায়ত দেখাইছো প্ৰথম চাওক যে প্ৰথম যি কেজন ব্যক্তিক আপুনি প্ৰডাক্টসমূহ দিছিলে সেই কেজন ব্যক্তিক দিয়াৰ পাছত আপুনি কেইবাৰ কন্টাক্ট কৰিছে ইয়েস 1 মিনিট ৰৈছো মই আপুনি ক'ব যে মই কৈছো যে আপুনি জিটু প্ৰডাক্ট বা আপুনি ডাইৰেক্ট সেলিং ইন্ডাস্ট্ৰি যেতিয়ালৈকে আপুনি হে মানুহজনক নহুমুৱালে বা হে ডাইৰেক্ট সেলিং ইন্ডাস্ট্ৰিত আপোনাৰ লগত জড়িত নকৰালে বা আপুনি জিটু সেলস ইন্ডাস্ট্ৰি জিটু প্ৰডাক্ট আপুনি নিদিলে তেতিয়ালৈকে আপুনি ফলো আপ কৰিলে কিন্তু হে প্ৰডাক্টটো দিয়াৰ পাছত তেখেতক কেইবাৰ আপুনি খুদিলে যে এই প্ৰডাক্টটো ইউজ কৰি কেনেকুৱা পাইছা বা এই প্ৰডাক্টটো একচুয়ালি কিবা প্ৰবলেম পাইছা নেকি Yes, maximum মানুহে এটো কাম নকৰে যাৰ কাৰণে তেওঁলোকে কিন্তু ভৱিষ্যতে এজন ভাল সেলসম্যান হ'ব নোৱাৰে বা ডাইৰেক্ট সেলিং ইন্ডাস্ট্ৰি তেখেতে লোকে ফেল হয় আজি আপোনালোকক মই কব বিচাৰিছো যে yes প্ৰথম চাওক আপোনালোকে কাস্টমাৰ এখন লিষ্ট বনাওক মু চাৰ্টখন চাব আপোনাক কাস্টমাৰ লিষ্ট বনাওক কাস্টমাৰ জনৰ লিষ্ট কেনেকৈ বনাব yes প্ৰথম কাস্টমাৰ জন চাওক হয়তো আপোনাৰ দোকানত হেজন কাস্টমাৰ কিনে আহিছে আপোনাৰ দোকানখন চালে গুছি গল গতিকে তেখেতক কি কৰিব লাগে তেওঁলোকৰ নাম্বাৰ সমূহ আমি কালেক্ট কৰা যত্ন কৰিব লাগে তেখেতৰ লগত এটা কমিউনিকেশন এটা তেওঁলোকৰ লগত সম্পৰ্ক এটা ভাল সম্পৰ্ক গঢ়াৰ আপোনালোকে চেষ্টা কৰিব লাগে প্ৰথম তেখেতৰ মোবাইল নাম্বাৰ এটা লওক তেখেতৰ এড্ৰেছটো লিখক চাওক প্ৰথম আপোনালোকে এইখিনি কাম কৰিব লাগিব কাৰণ আপোনালোকে প্ৰথম তেখেতৰ মোবাইল নাম্বাৰটো ললে তাৰ পিছত তেখেতলোকৰ কি কয় এড্ৰেছটো লিখক তাৰ পিছত আপোনালোকে কি কৰিব লাগে 2 নম্বৰ ভাগটো হৈ গল যে আপোনাৰ VVIC প্ৰথম কথাটো কৈছে ভেৰি ইম্পৰ্টেন্ট কাস্টমাৰ আপুনি চয়েস কৰিব লাগিব যে একচুয়ালি ভেৰি ইম্পৰ্টেন্ট কাস্টমাৰ কি কোন হকল ভেৰি ইম্পৰ্টেন্ট কাস্টমাৰ আপোনাৰ কাৰণে যি হকলে আপোনাৰ প্ৰডাক্ট বাৰে পাৰচেজ কৰি আছে হে হকল হল VVIC ভেৰি ইম্পৰ্টেন্ট কাস্টমাৰ আপোনাৰ কাৰণে গতিকে তেখেতলোকৰ এখন লিষ্ট বনাওক সো ভেৰি ইম্পৰ্টেন্ট কাস্টমাৰ লিষ্টত আপোনাৰ নাম দিব লাগিব তেখেতৰ নাম কি তাৰ পিছত মোবাইল নাম্বাৰ তেখেতৰ এড্ৰেছ তাৰ পিছত কি কৰিব লাগে আপুনি VIC very important customer কোন কল যে very important customer যি আপোনাৰ প্ৰডাক্টটো ললে এবাৰ নহয় বাৰে পাৰচেজ কৰিছে আপোনাৰ দোকান আহি আছে কিন্তু VIC very important customer কোন কল যি কলে আপোনাৰ প্ৰডাক্ট এবাৰে পাৰচেজ কৰিলে কিন্তু আপোনাৰ দোকানলৈ ইমান আহি না থাকে বেলেগ দোকানত ভিজিটিং কৰি ভাল পায় তেওঁলোকৰ VIC কাস্টমাৰ ৰাখক আৰু এটা কাস্টমাৰ আপুনি ৰাখিব পাৰে VVII
এটা ক'ব যে VVI কি ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইনফ্লুৱেঞ্চাৰ আপোনাৰ দোকানখনৰ কথা কিমানে প্ৰমোট কৰিছে বা আপুনি যিসমূহ প্ৰডাক্ট সেলস কৰিছে বা আপুনি ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত জড়িত হৈছে আপোনাৰ কোম্পানীটোৰ বিষয়ে কিমানে ইনফ্লুৱেঞ্চাৰ আপুনি ভাবে ভাল ধৰণে কৈছে বেলেগৰ আগত তেওঁলোকৰ এখন নাম লিখক যে নাম এড্ৰেছ মোবাইল নাম্বাৰ এটা ক'ব যে এইসমূহ কৰি কি লাভ হ'ব Yes, এইসমূহ কৰিলে আপোনাৰ সেলসতে হওক আপোনাৰ নেটৱৰ্ক মাৰ্কেটিং বা ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীত আপোনাৰ টিমত এটা গ্ৰোথ হ'ব আপোনাৰ সেলস যদি বিচাৰিছে আপোনাৰ সেলস 10x লৈকে সেলস হ'ব আপোনাৰ বাৰে বাৰে আমি কি কৰোঁ Yes, আমাক নতুন কাস্টমাৰ লাগে গতিকে আমি নতুন কাস্টমাৰ বিচাৰিবলৈ যাওঁ যেতিয়ালৈকে ফলো আপ কেতিয়ালৈকে কৰোঁ যেতিয়ালৈকে সেইজন ব্যক্তিয়ে আমাৰ প্ৰডাক্টটো নলয় তেতিয়ালৈকে আমি তেখেতক ফলো আপ কৰিলোঁ যেতিয়াই ল'লে তেখেতৰ লগত ফলো আপ কৰা বাদ দিয়ক তেখেতৰ লগত একো কণ্টেক্ট কৰা আমি বন্ধ কৰি দিওঁ এইটো যদি আপোনাৰ টিমৰ মাজত হৈছে বা আপুনি কৰি আছে আপুনি সেলসমেন হ'ব বিচাৰে আপুনি ভাল এজন পাৰফেক্ট সেলসমেন হ'ব বিচাৰিছে তেন্তে এইটো ভুল কৰা যেবা বন্ধ কৰি দিয়ক আপুনি চাৰ্টখন বনাওক মই যেনে ক'লে প্ৰথম আপুনি কাস্টমাৰ বনাওক তাৰ পিছত আপুনি VVIC ভেৰি ভেৰি ইম্পৰ্টেণ্ট কাস্টমাৰ লিষ্ট বনাওক VVI ভেৰি ভেৰি ইম্পৰ্টেণ্ট কাস্টমাৰ আপুনি লিষ্ট বনোৱাৰ পিছত VIC কাস্টমাৰ বনাওক যে ভেৰি ইম্পৰ্টেণ্ট কাস্টমাৰ কোন সকল তাৰ পঞ্চে বনাওক যে VVII ভেৰি ভেৰি ইম্পৰ্টেণ্ট ইনফ্লুৱেঞ্চাৰ আপোনাৰ দোকানৰ কথা কোনে কোনে বেছিকৈ কৈছে তেখেত লোকক কি ক'ব আপুনি যেতিয়া লিষ্ট বনাব তেখেতলোকে গম পায় যে কোন সকল ব্যক্তি আপোনাৰ পৰা বাৰে বাৰে পাৰচেজ কৰিছে কোন সকলে পাৰচেজ কৰাই নাই আপোনাৰ ওচৰত এখন লিষ্ট আহি পৰিব যাৰ কাৰণে আপুনি কি কৰিব তেখেত লোকৰ লগত কমিউনিকেশ্যন কথা পতা ষ্টাৰ্ট কৰক চাওক যেতিয়া যিকোনো ব্যক্তি আপোনাৰ লগত বাৰে বাৰে কথা পাতে তেতিয়া আপুনি সেই ব্যক্তিজনৰ লগত যিমানে ক্লোজ হৈ পৰে আৰু সেইজনৰ লগত যিমানে ক্লোজ হয় তেখেতৰ লগত সম্পৰ্কটো মধুৰ হয় আৰু যাৰ কাৰণে আপুনি তেখেতৰ লগত ওচৰত গৈ বা তেখেতে মতাৰ লগে লগে ইমিডিয়েট যাবলৈ আপুনি ভাল পায় তেন্তে আপুনি সেই দোকানখনত বা আপোনাৰ দোকানখনত কিয় ভিজিট কৰিব ধৰিলো আপুনি কিবা এটা প্ৰডাক্ট আপুনি সেলস কৰিলে তেওঁ ধৰিলো VIC কাস্টমাৰ ভেৰি ভেৰি ইম্পৰ্টেণ্ট কাস্টমাৰ তেওঁ ৰিপাৰচেজ কৰিছে গতিকে বাৰে বাৰে ৰিপাৰচেজ কৰি থকাৰ কাৰণে আপুনি হয়তো কিবা এটা অফাৰ দিয়ক বা তেখেতৰ লগত আপুনি কমিউনিকেশ্যন কৰি থাকক লগত আপুনি ইনভাইট কৰিব পাৰে ভাবি ললো আপোনালোকৰ ঘৰত কিবা এটা পাতিছে তেখেত লোকক ভেৰি ভেৰি ইম্পৰ্টেণ্ট কাস্টমাৰখিনিক মাতক আপুনি বা VVIC লগতে VVC সকলক মাতক তাৰপিছত আপোনাৰ VVII সকলক মাতক গতিকে এনেদৰে আপুনি এখন লিষ্ট বনাওক গম পাব যে আপোনাৰ কোডখিনি সেলস হৈছে কোনখিনি সেলস হোৱা নাই লগত আপুনি কেনেদৰে আপুনি সেলস কৰিব পাৰিব বাকি সকলোখিনি টেকনিক্স আপুনি ইমিডিয়েট গম পাই যাব সো মই আজি আপোনালোকক দেখালো যে কেনেদৰে একচুয়ালি আমি ভুল কৰি থাকো কি আমি তেতিয়ালৈকে হে ফলো আপ কৰো যেতিয়ালৈকে আমাৰ যিকোনো এজন কাস্টমাৰে আমাৰ প্ৰডাক্টটো নলয় আমি ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰীতে হওক বা সেলস ইণ্ডাষ্ট্ৰীতে হওক যিকোনো এটা প্ৰডাক্ট আমি যেতিয়ালৈকে নিদু তেতিয়ালৈকে আমি ফলো আপৰ মিনিং বুজি পালো কিন্তু একচুয়ালি ফলো আপ যেটো আপোনালোকক কৈছো এইখন প্ৰপাৰ লিষ্ট মই যিখন বনাই দিছো এইখন প্ৰপাৰ লিষ্ট যিসকল ফলো কৰিব আপোনালোকক মই কৈছো 100% আপোনাৰ ৰিজাল্ট অহাৰ ষ্টাৰ্ট হ'ব আপোনালোকৰ ওচৰত প্ৰপাৰ কাস্টমাৰ ডিটেইলছ আছে যিজন কাস্টমাৰে যেটো প্ৰডাক্ট নিলে লগত আপুনি হেতু লিখি থব পাৰে এইজন কাস্টমাৰে এই মাহত এটো প্ৰডাক্ট নিলে হেতু কথাও লিখি থক যে তেতিয়া আপুনি গম পাব যে তেখেতক ফোন কৰোতে আপুনি সুধিব পাৰে যে এই প্ৰডাক্ট ইউজ কৰি কেনেকুৱা পাইছা বাকি ঘৰত কেনেকুৱা খবৰ খাতি যেতিয়া আপুনি যিমানে খুদি থাকিব হিমানে ভাবিব যে ইয়েস কাৰণ মই দেখো যে 10% মানুহে এটো কাম কৰা 10% যিসকলে কৰে তেওঁলোক অলৰেডি ভাল সেলসম্যান হক ভাল ডাইৰেক্ট সেলিং ইণ্ডাষ্ট্ৰী আজি টপ MLM কোম্পানীৰ ভিতৰত তেখেতৰ লোকৰ নাম আছে গতিকে মই ভাবিলো আপোনালোকৰ আগত এইখিনি টেকনিক শেয়াৰ কৰো যদি এই টেকনিক্স কিনি আপোনাৰ টিমৰ মাজত আপোনালোকে ভাবিছে শেয়াৰ কৰো বা আপুনি ভাল সেলসম্যানৰ এজনৰ ওচৰত বনাব খুজিছে তেখেতে ভাল আইডিয়া পোৱা নাই তেন্তে এই ভিডিওটো আপুনি শেয়াৰ কৰিব পাৰে আৰু পোন প্ৰথমবাৰ চেনেলটো যদি আহিছে তেন্তে আপোনালোকে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু লগতে আপোনালোকে নটিফিকেশন বেলটো এই কাৰণে দবাব কাৰণ আপোনালোকে ইমিডিয়েট মই ভিডিও দিয়া লগে আপোনালোকে পাই যাব লাভ ইউ অল